এবাৰ ডিব্ৰুগড়ৰ খবৰ ডিব্ৰুগড়ৰ চকী ডিঙিত এটা পথ দুৰ্ঘটনা সংঘটিত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাগ্ৰস্ত হৈছে দুখন বিলাকী বাহন প্ৰথমে বিদ্যুতৰ খুঁটাত খুন্দা মাৰে এখন স্কৰপিও বাহনে তাৰ পিছতে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ নলা ঠুমাই কিয়া সনেট বাহন দুৰ্ঘটনাত ছাত্ৰী সহ দুজন লোক আহত হৈছে ডিব্ৰুগড় সাহিত্য সভাৰ ভৱনৰ সন্মুখৰ লীলা গগৈ পথত এই দুৰ্ঘটনাটো সংঘটিত হৈছে ডিব্ৰুগড়ৰ চকী ডিঙিত এক পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দুৰ্ঘটনাগ্ৰস্ত হৈছে দুখন বিলাকী বাহন প্ৰথমে বিদ্যুতৰ খুঁটাত খুন্দা মাৰে স্কৰপিও বাহনে তাৰ পিছতে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ নলা ঠুমাল কিয়া সনেট বাহনখন দুৰ্ঘটনাত ছাত্ৰী সহ দুজন লোক আহত হৈছে।